Hi friends, Homoi Aaita channel আপোনাক স্বাগতম জনাইছো। সবৰে কি খবৰ? আশা কৰো সবৰে ভাল আৰু মোৰো খবৰ ভাল আপোনালোকৰ আৰু ভগৱানৰ আশীৰ্বাদত। তো আজি মই আহিছো মোৰ আইতা ওচৰলে। আইতা যেহেতু বহুত গাটো বেয়া আছিল, আইতা আমাক মাতিয়ে থাকে কিন্তু আমি আহা নহয়। মা আৰু দেউতা আমি আহা আগতে আহি গৈছে। তো আজি মই আৰু হাজবেণ্ড আহিছো আৰু মোৰ পোৱালিটো আহিছে। তো আইতাৰ খবৰ ল'বলৈও আহা হ'ল আৰু বিহুৰ কাৰণেও আহা হ'ল, আহাই হোৱা নাছিলে গাঁৱলৈ। তো আজি ব্লগটো সেনেকৈ আৰম্ভ কৰোঁ। বহুত দিনৰ মূৰত আহি পালোঁ আমাৰ আইতাৰ ঘৰলৈ আৰু ইয়া বৰ্তা ৰখি আছে আৰু এইখন আমাৰ গাঁও, আইতাৰ গাঁও আৰু সেইটো আইতাৰ ঘৰ আৰু এইফালে গোটেই গাঁও আৰু এয়া হ'ল গোঁসাই ঘৰ আৰু এইফালে মাটি চাটি ফিল আপ কৰি থৈ দিছে, নাজানো এইটো কিহৰ কাৰণে থৈছে, মই সোধাই নহ'লে। আইতা আইতা ভালে আছেনে? কেলে আপনি কাবু হৈ আছে এতিয়া? আই আমাৰ পেহী দে পেহী আকৌ লুকাই গ'ল। দেহা আছে বাহিৰত আছে আছে মোৰ লৈ আহোঁ ৰ'বক দেহা। কেক আপোনালৈ আনিছোঁ, মোৰ বাৰ আজি জন্মদিন নহয়, আপুনি আশীৰ্বাদ নিদিলেচোন। অঁ আজি অঁ হা নাপাতিলোঁ, ইয়াতে পাতিম আকৌ আপোনাৰ লগত। কেক লৈ আহিছোঁ আপোনালৈ, আশীৰ্বাদ নকৰিলেচোন মোক, আশীৰ্বাদ নিদিয়ে নেকি মোক? আমাৰ টিকলাটোৱে কৰি দিলে চিচি আৰু এতিয়া বৰমাই পেইনটো চেঞ্জ কৰি দিছে। কিহেদি বনাইছে মাছৰ তৰকাৰী? চেঙেৰী টেঙা, আলু বিলাহী চেঙেৰী টেঙা। দাদা ভাইটি মৰম ন। নাযাবা দেই, তলত নাযাবা। যাম দিয়া যাম, ৰ'দটো অকণমান কম। এই ৰ'দ ইজ ভেৰি মাছ ৰ'দ। হাজবেণ্ডক সুধিছোঁ ব'লা বাহিৰলৈ যাওঁ, হাজবেণ্ডে কৈছে ইমান ৰ'দ, সেইকাৰণে কি কৰিম আৰু মই সেনেকৈ ৰখি আছোঁ আৰু ৰিয়াঞ্চক চাই আছোঁ। ৰিয়াঞ্চ উৎপাত নকমেই ইফালে পৰা ইফালে, সিফালে পৰা ইফালে, সি ককায়েকৰ লগত পূৰা দৌৰি খেলি ফুৰিছে। গাঁৱত আহিলে সেইটোৱে ভাল আৰু ৰিয়াঞ্চে মানে পূৰা মানে খেলিবৰ কাৰণে জেগা পায়। আগতে সৰুতে আমি আইতাহঁতৰ ঘৰলৈ আহিলে একদম মানে যাবই মন নকৰোঁ। আগতে যিহেতু আমি ইটানগৰত আছিলোঁ, তো গাঁৱত আহি কিমান ভাল লাগে। আমি আগতে ইয়াতে আহি একদম বিৰাট উৎপাত কৰিছিলোঁ। মাহঁতে আমাক কণ্ট্ৰলে কৰিব নোৱাৰে, আমি ইমান উৎপাত কৰিছিলোঁ। আমি নদী ফালে যাওঁগৈ মানে খেলিবলৈ। আমাৰ আইতাহঁতৰ ঘৰৰ পিছফালে থকা পথাৰখন দেখুৱাম। ইফালে আইতাহঁতৰ পিছ চাইডে আছে জেতুকা গছ, মই এতিয়া ছিঙি লৈ যাম, এইবিলাক বহুত কামৰ বস্তু। জেতুকা পিছ চাইডে আছে আমাৰ আইতাহঁতৰ পুখুৰীখন। এতিয়া পুখুৰীখনলৈ আপোনালোকক লৈ যাওঁ, চবকে দেখুৱাওঁ। সেইটো পুখুৰী আৰু এইফালে গোটেই পথাৰ, এইফালেও পথাৰ, এইফালে বৰ্তা আহিছে। বৰ্তা ব'লা আগত যাওঁ। চেণ্ডেল পিন্ধা নাই, সেনেকৈ ভাল লাগিছে খোজকাঢ়ি কিবা। তাহঁতৰ এইটো পুখুৰী। আগতে পানী যেতিয়া মানে বাৰিষা বতৰ আছিল তেতিয়া পানী বহুত আছিলে, এতিয়া মানে কি পানী মানে কমি গৈছে আৰু মাছ ঢেৰ আছিলে আগতে ইয়াতে। এতিয়া মাছবিলাক চব মাছবিলাক চব মৰিলে ন? আছে অঁ বেছি দিলা? বৰ্তাহঁতে মাছবিলাক বেছি দিলে, আগতে বহুত মাছ হয় ইয়াতে। এতিয়া যাওঁ ভিতৰলৈ, ভাত খাব মাতি আছে মোক। তো ভাত পানী খাই লওঁ, আপোনালোকক আৰু দেখুৱাম, গাঁৱৰ পৰিৱেশবিলাক দেখাম আৰু দেউতাহঁতে মাটি লৈ থোৱা আছে, তো ক'ত খেতি কৰে সেয়া দেখাম, মানে দেউতা মাটিকণ আৰু
আৰু ঢেৰ কিবা কিবি দেখাম আপোনালোকে ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে মানে কমপ্লিট চাব তেতিয়া আপোনালোকে গম পাব পেহীয়ে কি বনাই আছে চাওঁ কি পেহী এইটো ৰঙালাও মটৰ আৰু আমাৰ ইয়াতে ৰাইজবিলাক ভাত খাই আছে দাদা এখন বেটাৰী ৰিক্সা লৈছে তো ইয়াতে মানে ড্ৰাইভাৰ ভূতকেইটা চবে কৈছে এনেকৈ চলাব লাগে সেনেকৈ চলাব লাগে হাজবেণ্ডেতো নাজানে কিন্তু ট্ৰাই কৰি আছে আৰু শিকিবলৈ আৰু দাদা শিকাই আছে তো মই অলপমান ট্ৰাই কৰি চালোঁ চলাই পিনে পাৰিলোঁ ফাইনেলি আৰু মোৰ ভতিজা ল'ৰাটোক তাক দম দি আছোঁ ভিডিঅ' ভালকৈ কৰিলি নে বুলি ব্ৰেক মাৰিব নাজানা নেকি ভালকে কৈছো নাই পেহী মই বৰমা গৈ আছোঁ চাংঘৰখন দেখাবলৈ আপোনালোকক আমাৰ মামাহঁতৰ হয় চাংঘৰটো তো অলপমান দূৰ বেছি দূৰ নাই আৰু অকণমান দূৰ আছে পালোহি আৰু আধা আধি মামা ইয়াতে আছে মোৰ মা একচুৱেলি মাৰ মানে দেউতাক মোৰ ককাৰ অৰিজিনেল নগাঁৱৰে হয় এতিয়া থাকে লখিমপুৰত তো মাহঁতৰ গোটেই পৰিয়াল ইয়াতে আছে মানে দেউতাহঁতৰ ওচৰতে তো আধা আধি মোৰ মামা ইয়াতে আছে তো মামাহঁতৰ চাংঘৰখন এতিয়া দেখুৱাব আপোনালোকক লৈ যাওঁ মামাহঁতৰে এয়া ব্ৰইলাৰ ফাৰ্ম কালি লৈ গৈছে মুৰ্গীকেইটা গোটেই আৰু আগলৈ আছে সেইটো ব্ৰইলাৰ ফাৰ্মেই হয় আছে ৰ'বক দেই মই দেখুৱাম আপোনালোকক মুৰ্গী ফাৰ্ম আছে ৰ'বক হা আমাৰ দাদা হ'ব ইমান পৰিয়াল আছে মই ইয়াতে চিনিয়ে নাপাওঁ কোনফালে নিওঁ এইফালে নিওঁ কিমান হাজাৰ ইয়াতে মুৰ্গী আছে গোটেইখন সেয়া ইয়াতে গোটেইখন মুৰ্গী ফাৰ্ম সেয়া গোটেই বহুত ডাঙৰ ফাৰ্মখন দেখাই দিয়া গাহৰি ফাৰ্ম এইখন আৰু সেইটো আমাৰ চাংঘৰ তালৈকে যাম এতিয়া আমি এয়া ফাইনেলি আমি পালোঁ এইটো চাংঘৰ আছিলে আগতে এতিয়া বানপানী হৈ গোটেই একদম চেচ কৰি থৈছে আগতে বহুত ধুনীয়া আছিলে মই আহিছিলোঁ আপোনালোকক দেখুৱাবলৈ কাৰণ আগতে বহুত বেছি ধুনীয়া আছিলে এতিয়া কিবা কিবি বনাই দিছে মামাহঁতে আৰু এতিয়া ক'ব গ'লে চাংঘৰ হৈ থকা নাই বাট ষ্টিল মই আপোনালোকক দেখুৱাই দিওঁ বহুত দূৰ কষ্ট কৰি আহিলোঁ কিন্তু যোনটো মই আগতে দেখিছিলোঁ সেনেকুৱা হৈ থকা নাই বানপানীয়ে গোটেই চেচ কৰিলে বুলি কৈছে মানে বৰমাহঁতে এইটো চাংঘৰখনৰ ওচৰতে আছে মোৰ দেউতা মাটি মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ কাৰণ ৰাস্তা বহুত বেয়া হৈ আছিলে আৰু এতিয়া ৰিয়াঞ্চ বেটাই উৎপাত কৰি আছে আহিয়ে দেখিলোঁ সি বালিখিনিৰ লগত লাগি আৰু ইয়াতে আমাৰ আইতা উঠি লৈ অকণমান থিয় হৈছে কাৰণ আইতা মানে লাখুটিডাল লৈ পিনে উঠিব পাৰে নহ'লে আইতা উঠিবলৈ বিৰাট দিগদাৰ হয় আইতা ভাগৰ আইতা অকণমান এতিয়াহে ওলাই আহিছে আৰু ইয়াতে বাহিৰৰ জেতুকা আছিলে আমাৰ পিছফালে তো এইখিনি মই ছিঙি লৈ যাওঁ মইতো হাতত জেতুকা লগোৱাই নাই মই এনেও জেতুকা খুব ভাল পাওঁ হাতত লগাই পিনে তো চুলিটো লগোৱা হ'ব আৰু হাততো লগোৱা হ'ব আৰু ইয়াতে পাৰি আছে আমাৰ বৰতাই নাৰিকল কাৰণ কিয় আমাৰ ইঞ্জিনকেইটা পেটৰ ভাল একেবাৰে নহয় হাজবেণ্ডৰো নহয় মোৰো নহয় কাৰোৱে নহয় তো বোলো নাৰিকল কেইটা লৈ যাওঁ আৰু দেউতাই ফোন কৰি কৈছিলে যে নাৰিকল কেইটামান মানে আমাৰ হাতত পঠিয়াই দিবলৈ তো এইকেইটা লৈ যাওঁ আৰু দুটামান ছিঙিলে হৈ যাব বৰতা 10-12টা কি কৰিব দেউতাই বা
ভাত পানী খাই আমি আহিলোঁ কামপুৰ বজাৰলৈ। কামপুৰ বজাৰ মানে নগাঁও। তো ইয়াতে মেখেলা চাদৰযোৰ ল'লোঁ, লাইট কালাৰ, বহুত ভাল লাগিলে। কেমেৰাত বহুত ডাৰ্ক আহিছে কিন্তু একচুৱেলি লাইট হয়। তো এয়া ল'লোঁ, তাতে দামবিলাক বহুত কম হয়। এইটো 800 টকাত লৈছোঁ মই পলি কটনৰ, কিন্তু ইয়াতে যদি গুৱাহাটীত ল'ম বহুত বেছি দাম পৰি যাব। তো তাতে দামবিলাক বহুত সস্তাই, তাৰ পৰাই ল'লোঁ কাপোৰ। যি কাৰণে বাই।